10 বছৰত অসমত কিমানজন মুছলমান জিহাদী পুলিচ এৰেষ্ট কৰিছে কিমানজন কনভিক্টেড হৈছে এই তালিকাটো চৰকাৰ পৰা মোক লৈ দিও গোৱালপৰা জিলাহে গটি অসমৰ কথাই কৈছো মই যোৱা 10 বছৰত জিহাদীৰ নামত কিমানজনক এৰেষ্ট কৰা হল কিমানজনক চাৰ্জ শীটেড কৰা হল কিমানজনক কোৰ্টে শাস্তি দিছে আৰু কিমানজনক ৰেহাই দিছে এৰেষ্ট কৰাৰ সময়ত এই কোনিছৰ পকেট মাৰক পুলিচে জিহাদী বুলি কয় অসম পুলিচৰ এটা এটা ফেশ্বন হৈ গৈছে মুছলমান এটা গৰু চৰক এৰেষ্ট কৰিলে জিহাদী বুলি কৈ দিয়ে সুৰ আছে মুছলমানৰ মাজত ডকাইত থাকিব পাৰে বদমাছ থাকিব পাৰে লম্পট থাকিব পাৰে কিন্তু জিহাদী সেই জিহাদী কথাটো মই ইমান সোনকালে এগ্ৰি নকৰোঁ এইকাৰণেই মইতো মুছলমান ল'ৰা মইতো মুছলমান অঞ্চলত ঘূৰা ফুৰা কৰোঁ মুছলমান অঞ্চলত তেনেকুৱা ধৰণৰ এণ্টি ইণ্ডিয়ান এক্টিভিটিজ ক'ৰবাত যদি হৈছে মোৰ নলেজ আজিলৈকে অহা নাই আৰু তেনেকুৱা যদি আহিছে তেওঁলোকক আৰু ইমান ৰ'ব নালাগে প্ৰুফ কৰক ফাঁচি দি দিয়ক না আমি ছাপোৰ্ট কৰিম অসমৰ প্ৰত্যেকজন মুছলমান দেশপ্ৰেমিক অসমৰ প্ৰত্যেকজন মুছলমান তেওঁলোকে বিশ্বাস কৰে হুব্বুল ওৱাতনি মিনাল ইমান অৰ্থাৎ স্বদেশ প্ৰেম ইমানৰ অংশ যাৰ ইমান নাই সি তাই মুছলমানে নহয় গতিকে প্ৰত্যেকজন মুছলমান ইমানদাৰ তেওঁৰ দেশৰ প্ৰতি প্ৰেম আছে বিশ্বাস আছে ভালপোৱা আছে দেশৰ প্ৰতি গাদ্দাৰী কৰা যিকোনো মানুহ প্ৰমাণ কৰি তেওঁক শাস্তি দিয়ক আৰু জীয়াই ৰাখিব নালাগে তাক ফাঁচি দিয়ক কিন্তু এই পকেটমাৰ গৰু চৰ কণী চৰ মুৰ্গী চৰক জিহাদী সজাই এই মুচামুচি এই নাটকবিলাক কৰিব নালাগে ইয়াৰ দ্বাৰা মানুহক মাইণ্ড ডাইভাৰ্ট কৰাৰ চৰকাৰৰ যেতিয়া ব্যৰ্থতা আহি যায় চৰকাৰ আজিৰ তাৰিখত তেওঁলোকে প্ৰশ্ন সন্মুখীন হৈছে যে মূল্য বৃদ্ধি কিয় নিয়ন্ত্ৰণ হোৱা নাই চৰকাৰ সমস্যা প্ৰশ্ন সন্মুখীন হৈছে কিয় ৰাস্তা ঘাটৰ কাম হোৱা নাই চৰকাৰ প্ৰশ্ন সন্মুখীন হৈছে কিয় অসমীয়া ভাগ মাধ্যম তোমালোকে পৰিৱৰ্তন কৰাৰ ষড়যন্ত্ৰ কৰি আছা চৰকাৰ প্ৰশ্ন সন্মুখীন হৈছে কিয় স্কুল কলেজ তোমালোকে ধ্বংস কৰি প্ৰাইভেট চেক্টৰৰ পিনে তোমালোকে ধাৱিত কৰিছা গোটেই অসমখনক কিয় শিক্ষক নিযুক্তি দিব পৰা নাই কিয় চৰকাৰী স্কুলবিলাকত ডেস্ক বেঞ্চ চেয়াৰৰ কাৰণে জনসাধাৰণৰ পৰা ভিক্ষা খোজাৰ কাৰণে তোমালোকে হাত পাৰিছা গতিকে এই ইছ্যুৰ পৰা কথা হৈছে ইছ্যুৰ ডাইভাৰ্ট কৰাৰ কাৰণে কোনবিলাক চেঞ্চিটিভ ইছ্যু ভাৰতবৰ্ষত অসমত যেতিয়া জিহাদী নাম ক'ব পাকিস্তানী বাংলাদেশী এইবিলাক পুলৱামা এই শব্দবিলাকে কি কৰে মানুহৰ গোটেই হিন্দু মানুহৰ চেণ্টিমেণ্ট বেলেগ ফালে যাই যায় চেণ্টিমেণ্ট বেলেগ ফালে লৈ যোৱাৰ কাৰণে মাইণ্ড বেলেগ ফালে লৈ যোৱাৰ কাৰণে এনেকুৱা কিছুমান আৰ্টিফিচিয়েল ইছ্যু ক্ৰিয়েট কৰা হয় যাতে গোটেই ইছ্যুটো বেলেগ ফালে যায় যায় চৰকাৰে যাতে প্ৰশ্ন কৰা বন্ধ কৰে কাৰণ আজি আঁচু জাগিছে কাৰ বিৰুদ্ধে আঁচু জাগিছে আঁচুৰ দাবীক ডাইলুট কৰাৰ কাৰণে এনেকুৱা ইছ্যুবিলাক আনি আছে যে কা আন্দোলনে চিন্তা কৰিম জিহাদীলৈ চিন্তা কৰিম গোটেই অসমত এৰি দিব জিহাদী সোমাইছে সেইটো লৈ চিন্তা কৰিবা গতিকে এইটো প্ৰশাসন চৰকাৰৰ এটা কম যে ষড়যন্ত্ৰ মানুহৰ মাইণ্ড ডাইভাৰ্ট কৰাৰ কাৰণে এটা কৌশল যে চৰকাৰে যাতে যিবিলাক প্ৰশ্ন সন্মুখীন হৈছে জবাব দিয়া হৈছে বিভিন্ন অঞ্চলত ইতিমধ্যে 12টাকৈ চাহ বাগিছে বিক্ৰী হৈ গ'ল।